Hello friends, welcome back to my class top racing spoken English. বন্ধুসকল মই আজি আপোনালোকক মোৰ ক্লাছ টপ ৰেচিং স্পকেন ইংলিছলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ কাৰণে এটা ক্লাছ লৈ আহিছোঁ যিটো ক্লাছৰ বিষয়বস্তু নেকি এনেকুৱা যে বিষয়টো আমি একচুৱেলি মেইনলি বিষয়টো আমি নাজানিলে ক্লাছ কৰাৰ কোনো লাভ নাই গতিকে মই ক্লাছ আৰম্ভ কৰাৰ আগতে সবকে ক'ম যদি আপোনালোকে এতিয়ালৈকে মোৰ ক্লাছ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ৰেড বটন মানে প্ৰেছ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি ৰাখক আৰু মই আপোনালোকৰ কাৰণে আৰু মানে যথেষ্ট ভাল ভাল ক্লাছ যাতে আপলোড দি থাকিব পাৰোঁ তাৰ কাৰণে যাতে মই উৎসাহ পাওঁ গতিকে মই আৰম্ভ কৰিবলৈ লৈছোঁ ক্লাছটো হ'ল এনেকুৱা যে হাউ টু লাৰ্ণ ইংলিছ আমি ইংৰাজী কেনেকৈ শিকিম আমি ইংৰাজী কেনেকৈ শিকিম মই এটা বিশেষ চিন্তা কৰি মই এটা মানে কিছুমান বিষয়বস্তু চালি জাৰি মই চাৰিটা পইণ্ট উলিয়াইছোঁ ইয়াত যি চাৰিটা পইণ্ট আমি আলোচনা কৰিলে যি চাৰিটা পইণ্ট আমি ফ'ল' কৰিলে ইংৰাজী ধুনীয়াকৈ শিকিব পাৰিম শিকিব পৰা হ'লে পিছত কোৱাৰ কথাটো কোৱাৰ চেষ্টাটো আমাৰ নিজৰ লগত এতিয়া দেখা যাওক হাউ টু লাৰ্ণ ইংলিছ আমি ইংৰাজী কেনেকৈ শিকিম পইণ্ট ওৱান এক নম্বৰ পইণ্ট ৱেন ইউ ৰিড এ বুক অৰ এ লেচন বায়'গ্ৰাফি ইউ আৰ লাৰ্ণিং ইংলিছ যেতিয়া তুমি যেতিয়া আপুনি এটা কিতাপ পঢ়ি আছে এখন কিতাপ পঢ়ি আছে বা এটা লেচন পঢ়ি আছে যদি আপোনাৰ মনত ইচ্ছা আছে মই পঢ়ি থকা নাই মই অলপ শিকি আছোঁ তেতিয়াহ'লে নিশ্চয় আপুনি তাৰ পৰা লেচন শিকি আছে কিন্তু পঢ়া আৰু শিকি থকা তাৰ ভিতৰত কিবা এটা পাৰ্থক্য ইয়াত আছে কিছুমানে নিউজ পঢ়ে ইংৰাজী পেপাৰ পঢ়ে পেপাৰ পঢ়ি তেওঁ তাৰ পৰা নিউজটো বা সেই পেপাৰৰ যিটো ভাষাৰ যিটো ষ্টাইল যিটো লিখাৰ যিটো মডেল এইটো তেওঁ তাৰ ওপৰত গুৰুত্ব নিদিয়ে সেই বিষয়বস্তুৰ ওপৰত গুৰুত্ব দি নিউজটোকে মাত্ৰ মানে গুৰুত্ব দিয়ে আৰু সেইটোহে শুনি ৰাখে বা জানি থয় কিন্তু মেইনলি তাত কি ভাষা প্ৰয়োগ কৰা হৈছে তেওঁ কি সেইটো ভাষা শিকিবৰ প্ৰয়োজন আছেনে নাই সেইটো সি বিবেচনা নকৰে গতিকে মই ভাবোঁ যদি কিবা এটা কিতাপ বা কিবা লেচন এটা পঢ়ি থাকোঁতে বা কিবা বায়'গ্ৰাফী বুলি ক'লে কাৰোবাৰ জীৱনী এটা পঢ়ি থাকোঁতে সেই কি ভাষাত লিখা আছে হিন্দীয়ে হওক বা ইংৰাজী হওক যিকোনো ভাষা পঢ়ি থাকোঁতে সেই ভাষাটো কেনেকৈ লিখা হৈছে মই যদি তেনেকুৱা ধৰণৰ সেই ভাষাৰ লগত মিল খোৱাকৈ নিজেই ভাবি মানে নিজৰ মনটোক তাৰ লগত মিলাই লৈ মই যদি ভাবি থাকোঁ যে মই ভাষাটো শিকি আছোঁ তেতিয়াহ'লে মই ক'ম মানে মোৰ সেই পইণ্টটো এনেকুৱা হৈছে যে হুৱেন ইউ মানে হুৱেন আই এম ৰিডিং এ লেচন আই এম লাৰ্ণিং এ লেচন আই এম লাৰ্ণিং দ্য লেংগুৱেজ মই সেই লেংগুৱেজটো শিকি আছোঁ ঠিক তাৰপিছত পইণ্ট নম্বৰ টু হুৱেন ইউ ৱাচ এ মুভি চিৰিয়েল ইউ আৰ লাৰ্ণিং ইংলিছ যেতিয়া তুমি এটা লেচন চাই মানে এটা মুভি চাই আছা চিনেমা চাই আছা কিবা এটা চিৰিয়েল চাই আছা তুমি হয়তো সেই ভাষাটো শিকি আছা হয়তো আমাৰ ইয়াত বিশেষকৈ বহুত ল'ৰা ছোৱালীয়ে বা বহুত মানুহে হিন্দীত বা হিন্দী বেংগলী আছামিজ ইংলিছ চবেই চব চায় কিন্তু ইয়াত মেইনলি যোনে যিটো ভাল পায় যোনে যিটো শিকিব ইচ্ছা কৰে আমি একচুৱেলি ক'বলৈ গ'লে আমিতো বাংলা কোৱা বা অসমীয়া কোৱা মানুহ গতিকে বা হিন্দী কোৱা মানুহ যিটো নাজানো যিটো আমাৰ শিকাৰ দৰকাৰ আছে মোৰ মতে সেইটোহে চাব লাগে আৰু সেইটোৰ পৰাহে আমি কিবা এটা শিকিব পাৰিম চ' এই কথা মই এইটো কাৰণে ইয়াত লিখিছোঁ যে হুৱেন ইউ ৱাচ এ মুভি যেতিয়া তুমি এটা মুভি চাই আছা বা চিৰিয়েল চাই আছা ইউ আৰ লাৰ্ণিং এ লেংগুৱেজ তুমি এটা ভাষা শিকি আছা মানে লাৰ্ণিং ইংলিছ বা তুমি সেই ইংলিছটো শিকি আছা ইংৰাজী শিকিবলৈ হ'লে খুব ইজি কিছুমান প্ৰচেছ পইণ্ট নম্বৰ থ্ৰী হুৱেন ইউ আৰ লিচেনিং এ নিউজ কমেণ্ট্ৰি ডাইলগ ইউ আৰ লাৰ্ণিং ইংলিছ ইংৰাজীত যদি কোনোবাই নিউজ শুনি আছে ইংৰাজীত যদি কোনোবাই কমেণ্ট্ৰি শুনি আছে খেলবিলাকত আমি ইংলিছত কমেণ্ট্ৰি শুনিবলৈ পাওঁ যিটো চলন্ত বিৱৰণী খেলৰ সেইটো শুনিবলৈ পাওঁ তাৰপিছত ডাইলগবিলাক আছে কিছুমান এক্টৰৰ কিছুমান ডাইলগ শুনিবলৈ পোৱা যায় তাৰপিছত যেতিয়া নিউজ শুনা হয় বিশেষকৈ নিউজবিলাক সাংবাদিকসকলে মিডিয়াত আমিতো পায়েই থাকোঁ সেইসকলে কেনেকৈ কেনেকৈ কি কি বস্তু দেখুৱাই নতুন নতুন মানে ভাষাৰ লগত কিছুমান যিটো সাহিত্যিক লগাই লগাই যিটো ভাষা তেওঁলোকে প্ৰয়োগ কৰে সেই ভাষাবিলাক আমি চালে আমি নিশ্চয় তেওঁলোকৰ পৰা যথেষ্ট কথা শিকিব পাৰিম গতিকে তাৰপিছত আছে পইণ্ট নম্বৰ ফ'ৰ হুৱেন ইউ ৱাচ ইউটিউব ইউ আৰ লাৰ্ণিং ইংলিছ যদি যেতিয়া তুমি ইউটিউব চাই আছা ইউটিউবত আমি কি কৰোঁ যদি ভাষা শিকিবৰ কাৰণে আমি চেষ্টা কৰোঁ শিকিবৰ কাৰণে আমি কিছুমান যিটো প্ৰচেছ তাত আছে তাত আমি টাইপ কৰিলেই বা মাতিলেও মুখেৰে মাতি দিলেও ভাষাৰ শিকাৰ যিটো প্ৰচেছ তাত অট'মেটিক ওলাই যায় গতিকে যদি শিকাৰ ইচ্ছা আছে তেতিয়াহ'লে আমি নিশ্চয়কৈ ভাষা শিকিব পাৰিম চ' ফ্ৰেণ্ডছ মই ভাবোঁ
মোর এই চারিটা পয়েন্ট আপনি ফলো করলে ইংরাজি আরামত ইংরাজি বুলিয়ে নয় যিকোনো ভাষা শিকার কারণে খুব ইজি হব পয়েন্ট কেটা ফলো করক আর ভাষা শিকবলে লাগিয়ে থাকক প্র্যাকটিস কর কিপ প্র্যাকটিসিং এন্ড থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও।